तो हेलो गाइज वेलकम बैक टू द चैनल आन एक नतुन ब्लग लो अपना सकलके स्वागत जानाइछो। आज अकमान व्यतिक्रम रूप एटा व्यतिक्रमी भिडिओ लै आपोनालोकर माजलै लै आहिछो, जितु भिडिओ देखिले आपोनार हृदय सुई जाब पारे आरु आपोनार एदिनाखन कामतो आहिब पारे। माने कथाटो होल कि आज एखन सभा लै जाम, किन्तु सभाखन अकमान व्यतिक्रमी सभा हय, जिखन सभार आरत आछे मानवियतार सुंदर एक निदर्शन दांगी दरा एक विरल कहानी। तो यार आरर कहानी खिनि मैं आपोनालोकक रास्ताते कोई थाकिम जोवार टाइम। तो बोलक एतिया सभाखनलै यात्रा आरम्भ करू आरु रास्ताते मैं आपोनालोकक यार आरर कहानी खिनि कोई थाकिम। तो बोलक केइजनमान व्यतिक्रम रूपी युवक आरु मात्र एटा व्हाट्सएप ग्रुप, এই গ্রুপটো পরিচালনা করি আহিছে আজির পৰা প্রায় তিনি বছর ধরে, মাত্র কেইজনমান যুবকেহে পরিচালনা করে আছে এই হোয়াটসঅ্যাপ গ্রুপটো। কিন্তু আপনার আর মোর মোবাইলত থাকা হোয়াটসঅ্যাপ গ্রুপতকে বহু ব্যতিক্রম রূপী হয় এই হোয়াটসঅ্যাপ গ্রুপটো। এক মহৎ উদ্দেশ্য লৈ এই গ্রুপটো পরিচালনা করে আহিছে এই যুবক কেইজনে, বহু মানুহৰ আশীর্বাদ লৈ চলাই আছে এই হোয়াটসঅ্যাপ গ্রুপটো। আপনিও হয়তো ধন্য মানিব এই যুবক কেইজনক, এই যুবক কেইজনে মানবতার এক অপূর্ব নিদর্শন দাঙি ধরেছে মাত্র এটা হোয়াটসঅ্যাপ গ্রুপের জৰিয়তে। এইটো হৈছে সেইটো হোয়াটসঅ্যাপ গ্রুপ, ভালদরে লক্ষ্য করক সেই হোয়াটসঅ্যাপ গ্রুপটো, নাম হৈছে তেজ দানে জীবন দান। দুটা হোয়াটসঅ্যাপ গ্রুপ হয়, তেজ দানে জীবন দান নামৰ দুটা হোয়াটসঅ্যাপ গ্রুপ হয়, দুইটা হোয়াটসঅ্যাপ গ্রুপ মিলাই সম্পূর্ণ 600+ সদস্য আছে। আৰু এই 600+ সদস্যর অশেষ প্রচেষ্টাত আর সহযোগিতাত আজির দিনলৈকে বর্তমানলৈকে অসমৰ বিভিন্ন প্রান্তর জাতি ধর্ম বর্ণ নির্বিশেষে বিভিন্ন হস্পিটালত তেজৰ বাবে শট ফটাই থকা বিভিন্ন রোগীক তেওঁলোকে তেজ দান করে প্রাণ রক্ষা করে আহিছে। আর এনে মহৎ কামক হুজাই জিলাবাসীয়ে সঁচাকৈ আদরি লৈছে। আর এই 600+ সদস্যক আদরার উদ্দেশ্যে, তেওঁলোকক আরও অধিক আগ্রহী করার উদ্দেশ্যে, সম্বর্ধনা জানার উদ্দেশ্যে আজি নীলবাগানত এখন সমারোহ, এখন সভার আয়োজন করেছে যত তেওঁলোকক সম্বর্ধনা জানা হব। সঁচাকৈ এক প্রশংসনীয় পদক্ষেপ, মানিবলগা আর আশ্চর্যজনক, মানবতার এক সুন্দর অপূর্ব নিদর্শন এই যুবক কেইজনে দাঙি ধরিয়েছে। Oh,
मैं भी हॉस्पिटल के सामने हूँ। हाँ आइए आइए, इमरजेंसी रुक गया। आप इधर से मत के সেইখন মঞ্চ তেজদানেই জীবনদান নামৰ গ্ৰুপটোৰ দ্বাৰা আয়োজিত সজাগতা মঞ্চ বুলি ক'ব পাৰি। আজি যিসকল মানে হৃদয়বান ব্যক্তিয়ে এই গ্ৰুপটোৰ জৰিয়তে বিভিন্ন অসমৰ চুকে কোণে বিভিন্ন হস্পিটেলত তেজৰ প্ৰয়োজনত তেজৰ বাবে ছটফটাই থকা বিভিন্ন ৰোগীক তেজদান কৰি আহিছে বিগত 3 বছৰৰ পৰা, আৰু তেওঁলোকক উদ্দেশ্যে তেওঁলোকক সম্বৰ্ধনা দিয়াৰ উদ্দেশ্যে আজি হোজাই জিলাৰ নীলবাগান স্থিত এইখন মঞ্চত তেওঁলোকক সম্বৰ্ধনা জনোৱা হ'ব। গতিকে ইয়াত এই গ্ৰুপটোৰ মূল প্ৰতিষ্ঠাতা কেইজন আমাৰ লগত আজি মোৰ লগত বিশেষকৈ কম আজি উপস্থিত আছে, মোৰ সতীৰ্থ বন্ধু হয় তেওঁলোক একচুৱেলি। তো তেওঁলোকৰ পৰা অকণমান গ্ৰুপটোৰ বিষয়ে জানিব বিচাৰিম। তেওঁলোকে ইমান কষ্ট সহিষ্ণু কৰি কেনেকৈ ব্লাড কালেকশ্যন কৰে, এই গ্ৰুপটো ইমান প্ৰচাৰ কৰিবলৈ সক্ষম হৈছে গ্ৰুপটোৰ, আৰু সৰ্ব অসম
চৰ্চিত হৈ আছে। হোজাই জিলাৰ লগতে গোটেই অসমতেই দুই একদিনৰ ভিতৰতে চৰ্চিত হোৱা এই একমাত্ৰ গ্ৰুপটোৰ মূল প্ৰতিষ্ঠাতাসকল মোৰ লগত আজি উপস্থিত আছে। তেওঁলোকৰ পৰা মই জানিব বিচাৰিম যে তোমালোকে এই গ্ৰুপটো একচুৱেলি কি উদ্দেশ্যত বনাইছিলা আৰু এতিয়ালৈকে গ্ৰু আপোনাৰ তোমালোকে যে ব্লাডটো কালেকশ্যন কৰা কেনেকুৱা কৰা কি চিষ্টেমত কৰা অকণমান জানিব বিচাৰিম। ধন্যবাদ আনছিল গ্ৰুপ আপোনালোকে আহি আমাৰ এই মঞ্চত উপস্থিত হোৱাৰ কাৰণে। আমি 2018 চনত কেইজনমান বন্ধুৱে মিলি এটা গ্ৰুপ খুলিছিলোঁ, হোৱাটছআপ গ্ৰুপ, আৰু এই গ্ৰুপটোৰ পৰা আমি ডনেট কৰি থাকোঁ যিসকলে তেজৰ অভাৱত চৰ্ট পৰি আছে বা হস্পিটেল তেজৰ অভাৱত বহুতো মানুহৰ মৃত্যু হয় বুলি শুনিছোঁ, বিশেষকৈ দুখীয়া মানুহৰ অসুবিধা হয়, সেয়ে আমি এক গ্ৰুপটোৱে তেওঁলোকক বিনামূলীয়াভাৱে তেজদান কৰি আহিছোঁ। তেজদানে জীৱনদান নামেৰে এটা গ্ৰুপ খুলিছিলোঁ। এই গ্ৰুপটো বৰ্তমান 500 আমাৰ মেম্বাৰ আছে, দুটা গ্ৰুপ আছে, 500 মেম্বাৰ আছে। গ্ৰুপত প্ৰায় 200+ আমি দান কৰিলোঁ। আচ্ছা, মানে কোনটো চিষ্টেমত আপোনালোকে ব্লাডখিনি কালেকশ্যন কৰে আৰু ইমান জলদি মানুহৰ তাত যে ব্লাডটো মানুহ যে লাভান্বিত হয় কেনেকৈ কৰে আপোনালোকে? মানে এই আমাৰ গ্ৰুপটো এতিয়া হোজাই ডিষ্ট্ৰিক্টৰ প্ৰতিজন মানুহৰ জনাই আছে, সেয়ে প্ৰতিজন মানুহেই আমাৰ গ্ৰুপটোতে তেজদানৰ কাৰণে ৰিকুৱেষ্ট প্ৰতি আমি বিশেষকৈ দুখীয়া মানুহক তেওঁলোকক বিনামূলীয়াকৈ দিওঁ। আমাৰ গ্ৰুপত পোৱাৰ লগে লগে কোনোবা নহয় কোনোবা ডনাৰ ওলাই যায় বা আমি তেওঁলোকক বিচাৰি উলিয়াই তেওঁলোকক দান কৰাই দিওঁ। নীলবাগানস্থিত এই মহৎ প্ৰগ্ৰামটোত আমাৰ মাজত উপস্থিত বিশিষ্ট আছে বিশিষ্ট লেখক তথা সকলোৰে সুপৰিচিত ৰাজীৱ হুছেইন ছাৰ আমাৰ মাজত উপস্থিত আছে। ছাৰ এই প্ৰগ্ৰামটোত উপস্থিত আছিলে, তো গতিকে মই ছাৰক আজিৰ এই প্ৰগ্ৰামটোৰ বিষয়ে তথা এই মহৎ কামৰ এই মহৎ উদ্দেশ্য আৰু অধিক যাতে আগুৱাই যায় আমাৰ নৱপ্ৰজন্ম তাৰ বাবে ছাৰক তেখেতৰ ছাৰৰ মহামূল্যৱান মত দি আমাক অৱগত কৰাৰ কাৰণে ছাৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। তোমাক ইয়াত নীলবাগানত আজিৰ অনুষ্ঠানটো আয়োজন কৰা হৈছিলে, তেজদান জীৱনদান শীৰ্ষক এটা অনুষ্ঠান। এই অনুষ্ঠানত এই অনুষ্ঠানটো ডেভেলপ হৈছে এটা হোৱাটছআপ গ্ৰুপৰ পৰা আৰু বিশেষ 2-3 যুৱকে এই গোটেই চিন্তাটো আগবঢ়াই লৈ গৈছে। ইয়াৰ পিছত হোজাই জিলাত তেওঁলোকে প্ৰায় বহুসংখ্যক মানুহক বিনামূলীয়াকৈ তেজ দান কৰিছে। আমি প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে এই তেজদান আৰু জীৱনদান অনুষ্ঠানটোৰ লগত মই জড়িত হৈ আছিলোঁ আৰম্ভণিৰে পৰাই, কাৰণ এই গোটেই অনুষ্ঠানৰ কেইগৰাকীমান যুৱক বিশেষকৈ মোৰ ছাইডত বহি আছে আমানে মোক প্ৰতিটো মুহূৰ্তত ফোন কৰে, যোগাযোগ কৰে, আৰু মাৰুফ আছে তেওঁলোকে যোগাযোগ কৰে আৰু তেওঁলোকৰ এই দাবীত এই অনুষ্ঠানটোৰ লগত মই জড়িত হৈ পৰিছিলোঁ। এটা সৰ্বাংগ সুন্দৰ আৰু এটা সমৃদ্ধিশালী এটা এটা চিন্তা, এটা প্ৰগতিশীল চিন্তা। মই ভাবোঁ গোটেই হোজাই জিলাতেই কিয় সমগ্ৰ অসমতে এনেকুৱা এটা ইম্পেক্ট আহিব লাগে। যুৱচামে যদি ইচ্ছা কৰে, যদি তেওঁলোকে কৰোঁ বুলি কিবা এটা ইচ্ছা কৰে, তেওঁলোকে বহু ভাল কাম কৰিব পাৰে। মই শেহতীয়াভাৱে অনুষ্ঠানটোত আহি উপস্থিত হৈছোঁ, বহুত পলমকৈ উপস্থিত হৈছোঁ। ইতিমধ্যে অনুষ্ঠানৰ অধিকাংশ শেষ হৈ গৈছে। তাৰো এটা কাৰণ আছে, অনুষ্ঠানটোত আচলতে অহাৰ পৰিকল্পনা নাছিল বিশেষ এটা কাৰণত। আমানে অধিক সংখ্যক ফোন জোৰ জবৰদস্তি কিছুমান ফোন আৰু মেছেজ কৰাৰ কাৰণে মই শেহতীয়াভাৱে আহি অনুষ্ঠানটোত উপস্থিত আছে। আমাৰ লগত এই গোটেই দিনটো আব্দুল্লাহ আছে, মাৰুফ আছে, আব্দুল্লাহ আছে, সুহেল আছে, বাবু আছে, আৰু ইয়াত যিমান সংখ্যক ইউথ আছে মোৰ প্ৰত্যেকৰ লগত এটা সম্পৰ্ক আছে। ইহঁতৰ আন্তৰিকতা আৰু ইহঁতৰ সমৰ্থনৰ কাৰণে মই আজি অনুষ্ঠানটো উপস্থিত হৈছোঁ। সকলোলৈ শুভেচ্ছা থাকিল, এনেকুৱা চিন্তা হৈ থাকক আৰু সমাজখন আগবাঢ়ি থাকক। ধন্যবাদ। ধন্যবাদ ছাৰ। এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত আমাৰ তেজদানী জীৱনদান গ্ৰুপৰ লিংক আৰু লগতে আমাৰ এডমিনসকলৰ নাম্বাৰ দিয়া থাকিব। আপোনালোকে যদি আপোনালোকৰ পৰিয়ালৰ বা আপোনালোকৰ ৰিলেটিভছৰ কোনো ৰোগী এনেকুৱা তেজৰ কাৰণে চৰ্টফটাই আছে, নিশ্চয় আমাৰ এডমিনসকলৰ লগত যোগাযোগ কৰিলে আপোনালোকে সঁহাৰি পাব। আৰু যিমান পাৰে আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেজৰ কাৰণে যিসকল ৰোগীয়ে চৰ্টফটাই আছে তেওঁলোকে আমাৰ পৰা সহায় পায়, আমাৰ এই গ্ৰুপৰ পৰা সহায় পায়।